আজি মই বুটাম লগোৱা দেখুৱাম। মই নতুনকৈ ইউটিউব চেনেল খুলিছোঁ। মই কাটিঙৰ বিষয়ে বহুতখিনি বস্তু দেখুৱাম। মই কাটিং কৰোঁ। প্ৰথম বুটাম লগোৱা ষ্টাৰ্টিঙৰ পৰা মই ষ্টাৰ্ট কৰিছোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই যাওঁ আৰু ভাল লাগিলে ভিডিঅ' লাইক ছাবস্ক্ৰাইব কৰি দিব। আৰু লাহে লাহে মই আৰু কাটিং ভিডিঅ' দি থাকিম। চিন এটা দি লৈছোঁ নীলাকৈ, ভালকৈ ধৰিব পৰা নাই বাৰু। আপোনাক মই দেখুৱাইছোঁ এই চিনটো দি লৈ ইয়াত অকণমান কাটিব লাগিব। আগৰ বুটামটো মই লগালোঁ বাৰু, ইয়াত চিন দি আছে, এইডোখৰ মই কাটি দিম। এনেকৈ ফুটা কৰি ল'ব। এনেকৈ ফুটা কৰি এনেকৈ কেঁচিখনেদি অকণমান ডাঙৰ কৰি দিব ফুটাটো। তাৰপিছত ডাঙৰ হৈছে। এতিয়া মই কেনেকৈ এইটো বস্তু কৰিম আপোনালোকে চাই থাকিব। এনেকৈ বেজীটো ভৰালোঁ। বেজীটো ভৰোৱাৰ পিছত ইয়াৰ যে সূতাটো আছে, এই সূতাটো এই বেজীটো সোমোৱাই দিওঁ। এতিয়া এটা গাঁঠি হৈ যাব। এই গাঁঠি এটা হৈ গ'ল। এতিয়া গাঁঠিটো হোৱাৰ পিছত এতিয়া এনেকৈ বেজীটো সোমোৱালোঁ ন, তাৰপাছত সূতাটো এনেকৈ কৰি লৈ আনিব। এনেকৈ কৰি কৰি গোটেইখিনি কৰি দিব লাগিব। এনেকৈ আকৌ কৰিলোঁ, সোমোৱালোঁ। এইটো কৰি এনেকৈ সূতাডাল টানি থাকিব লাগিব। আকৌ এনেকৈ কৰি মানে এনেকৈ টানি টানি গোটেইটো আমি কৰি দিওঁ। এতিয়া চাওক, এইটো মই গোটেইটো কমপ্লিট কৰিলোঁ। আৰু ইয়াৰ বুটামটো কেনেকৈ লগাই, ইয়াৰ সমানে ডাক চিন দিব লাগিব, তাৰপিছত বুটামটো লগাব লাগিব। এনেকৈ চিন এটা দি লওঁ, মই পুৰা লগাই ল'লোঁ। মই এনেকৈ লগাই লোৱাৰ পিছত বাকীখিনি মই বুটাম লগাই ল'ম। আপোনালোকক কুৰ্তিটো ভালকৈ দেখুৱাম। আৰু যিহেতু কুৰ্তিটো মই নিজে কাটিছোঁ, নিজে চিলাইছোঁ, এইখিনি লাহে লাহে মই ভিডিঅ'বিলাক দি থাকিম। কেনেকৈ কুৰ্তি ডিজাইনবিলাক, কেনেকৈ কুৰ্তি বনাব লাগে, কেনেকৈ মোৰ ভিডিঅ'বিলাক চাই থাকিব। আৰু যদি ভাল লাগিছে লাইক ছাবস্ক্ৰাইব কৰি দিব।